কোৱা। এবাৰ মই বিহু এটাকে গাই দিছো বাৰু। বিহু থিয় হৈ মজা লাগিব নেকি গালে? তুমি এনে থিয় হৈ ভাল পোৱা নে বহি ভাল পোৱা? থিয় হৈ ভাল পাওঁ। দিয়া থিয় হৈ লোৱা, ধুনীয়া ল'ৰা। প্ৰিয়দৰ্শনে যেতিয়া গীত গাইছে লুনাৰ বুকু কঁপি গৈছে। প্ৰিয়দৰ্শক, ল'ৰাটো কেনেকুৱা লাগিছে আপোনালোকৰ সন্মুখত? একদম মৰম লগা এটা ল'ৰা, থপকা ল'ৰা এটা, একদম আৰম্ভ। ঠিক আছে। মন হীৰা দৈ চাগেল নহয় তিলিঙা, মন হীৰা দৈ ডেকা নহয় পিলিঙা, ৰথৰা পথাৰত আহিবা অনিদানত, মন হীৰা দৈ তোমাৰ নুমলীয়া, মন হীৰা দৈ গাভৰু নহয় লগা, মন হীৰা দৈ পিৰিতি নহয় মহ, কি ক'লা? তোমাক কৈছো, উকাদিন হয় কি মাংস খালে কওকচোন।
মই তোমাৰ মাতটো বুজি পোৱা নাই এতিয়া কোৱা এতিয়া কোৱা আপুনি উকা দিনাহন কি মাখ উৰুকা দিনাহন কি মাখ খালে কওকচোন উৰুকা দিনাহন উৰুকা দিনাহন মই ছাগলী মাংখ খাইছো ছাগলী মাংখ খাইছে কিয় এ গান্তুত কি আছে কি মাংখ আছে জি মাংখ আছে হে মাংখ খাইছো কোৱা গাহৰি খোৱাৰ কাৰণে গালখন একদম ৰবাব টেঙা টাইট হৈ গৈছে বাহ কি ধুনীয়া তুমি নাযাবা ৰবা পাপনে কোন দোকান কৈছিলে নামটো গ্ৰহণ কৰাৰ কাৰণে বৰ ভাল পালো দিয়া আৰম্ভ
বঢ়িয়া এইবার লুনা তুমি এটা অসমীয়াত গান গাবা অসমীয়া গান যিকোনো এটা গাই দিয়া হয় দেই আমার মেইন মানে আমার জুনিয়র জুবিন অকমান জিরাবো দেই আৰু আমার রেডি কোন হব তোমাক কি বলি গলে ভাল পাবা কার নামটো কলে ভাল পাবা সিঙ্গার তুমি আকো সুয়ালি হৈ গলা না এটা পাপন বলি গব নোৱাৰো কার নাম কলে ভাল পাবা জুবলি জুবলি জুবিন জিরাবো জুবলি গাবো এটা অসমীয়া গান আর জুবলিয়ে যেতিয়া গান গাবো তেতিয়া কি হব জানানে অপসরা বলি সোয়ালীজনে ক্যাটওয়াক করিব জুই চারিওফালে কেনেকুৱা মজা লাগিব আজি আজি রাতে ভাতেই না খাও তোমালোককে গানেই গাই থাকিম বাপেকে রবা দিয়া রেডি হল গোয়া জুবিন অকণ বহি লব পারে কোনো কথা নাই হ্যাঁ জুবিনে অকণমান জিরাব জুবলিয়ে গাব আর আমার অপসরাজনীয় অন দ্য স্পট ক্যাটওয়াক করব সাই মজা লাগবে এফালে ঘুরে থাকবা দেয় অপসরা অপসরা রেডি ইতিমধ্যে তুমি গান গোয়া অপসরায় কঁকালত হাত দি রেডি হয়ে গেছে Thank you.
এটা বিৰতি লবলৈ মোৰ মনেই নাযায় কিন্তু এটা বিৰতি লওঁ কিন্তু বিৰতিৰ আগত মোৰ এটা প্ৰশ্ন আছে ইয়ালে এই মাত্ৰ যে এই কিবা এটা কৰিলে অপসৰাইজে কৰিলে অপসৰাইজে কৰিলে তোমাৰ তোমাকো যে এনেকৈ হাতত ধৰি লৈ লৈ গ'ল এইটো কি বুলি কয় কৈ দিয়া এই জানা তুমি এইমাত্ৰ কৈছিলা দেখোন মোক কৈছিলা নহয় এইমাত্ৰ মানে অপসৰাই কি কৰিছে কৈ দিয়া না মোক কোৱাটো এতিয়া হব তুমি কোৱা কি কৈছিলা কোৱা মোক কি কৰিছে তাই কি কৈছে মোক মনে মনে তোমাৰ ভাইটিয়ে কৈছে অপসৰাই মানে মই সুধিলো কি কৰিছে কৈছে একশন দি আছে একশন এইটোক আচলতে কি বুলি কয় মডেলিং মডেলিং আৰু খোজকাঢ়ি থকাটো কি বুলি কয় ৰেম্প ৱাক গম পাইছা ৰেম্প ৱাক লাহে লাহে আমাৰ তোমাৰ মানে পেটটো বাঢ়ি আছেতো এইটো কৰিলে কমি যাব গম পাইছানে প্ৰিয় দৰ্শক এটা বিৰতি লৈ লৈছোঁ বিৰতিৰ পিছত আকৌ এবাৰ এই তিনি শিশুৰ সৈতে আমি থাকিম কিন্তু বিৰতিৰ পিছতে আপোনালোকক আকৌ এবাৰ মনীষাৰ কাষলৈ লৈ যাম য'ত আমাৰ সতীৰ্থ সাংবাদিক নীলোৎপল ৰায় চৌধুৰী উপস্থিত আছে এটা